মই যাই পেলাই চাইছোঁ মানে পুৰা আন্ধাৰ হৈ আছে। পিছত মানে হাৱা মেচিন দিছিলে, হাৱা মেচিন দিয়াৰ পিছত মানে অকণমান কিবা হেৰি হৈছে। পিছত মানে সোমাইছোঁ, সোমাই পেলাই চাইছোঁ ৰাস্তাত তিনিটা মানুহ মৰি আছে। এই তিনিটা ওলোৱাৰ পিছত মানে আকৌ সোমালোঁ, সোমাই পেলাই দুটা ওলালোঁ, দুটা ওলোৱাৰ পিছত আৰু এটা থাকিলে, সেইটো ওলাওঁতে মানে বহুত মানে মোৰো কষ্ট হ'ল। মানে আধা বাটত আনি পেলাই মই থৈ আহি গুচি আহিলোঁ, মানে একদম ময়ো মানে নাৰ্ভাছ হৈ গ'লোঁ। তেতিয়া আৰু দুইটা মানুহ পিছত মই লৈ পেলাই যাই ওলাই আনিলোঁ। কিমান ভিতৰত, কিমান ভিতৰত আছিলে? 400 ফুট ভিতৰত আছিলে। 400 ফুট ভিতৰত? কেনেকৈ অগ্নিকাণ্ড সংঘটিত হৈছিলে কিবা গম পাইছিলে নেকি? জুই কেনেকৈ লাগিছিলে সেইটো মানে ইমানটো ক'ব নোৱাৰোঁ, মই পিছতহে গৈছোঁ, আগত যোৱা নাই। খবৰটো পাই পেলাই পিছত গৈছোঁ মই। ইমানে আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ দেয়ালপুৰ। দেয়ালপুৰ নামটো বিল্লাল আলী। আৰু তাত যিসকল আহত হৈছিলে কিমান তেওঁলোক অগ্নিগদ্ধ হৈছিলে বা দেখিছিলে নেকি তেওঁলোক আহতসকলক যিসকল তাত হস্পিটেল হৈছে? ইহঁতক দেখিছোঁ, চাৰিজন আছিলে, চাৰিজনক যাই পেলাই মই পাইছোঁ। মানে অৱস্থাটো মই যাই পেলাই চাইছোঁ মানে ইমান হেৰি হোৱা নাই। একজন মানে কৈছিলে মোৰ সি, তাক মানে মই চিনি পাওঁ আৰু সিয়ে মোক ভালকৈ চিনি পায়। সি মানে কৈছিলে যে বিলাল দা, মোৰতো চকুটো কেনেকুৱা লাগি আছে, অকণমান মানে মোক ধৰি দিলে ভাল হ'ব। মই মানে মানে হাতে আৰু ভৰিত বেছি লাগিছে, একজনৰ মানে মুখ মণ্ডলটো বেছি জ্বলিলে। ৰমেশ কোৱাটো যে সি তাৰ বেছি বেছি জ্বলিলে। নাই, আৰক্ষী নাছিলে, এন এছ চি পাৰ্টি চাই পাইছিলে দুইজন, এইটো চাই পাইছিলোঁ। আজি 4 মাহ হৈ আছে।